হেল্লো ছাত্র ছাত্রীসকল, মই তোমালোকৰ মাজত আকৌ এটা নতুন ভিডিও আনিছোঁ। এইটো ভিডিঅ'ত আলোচনা কৰিম নবম শ্ৰেণী বিজ্ঞানৰ অণু আৰু পৰমাণু এই চেপ্টাৰটোত কি কি এম চি কিউ কুৱেশ্যন আছে এ টু জেড। এইটো ভিডিঅ'ত আলোচনা কৰিম। যদি তোমালোক কিবা বুজি নোপোৱা মোক কমেণ্ট কৰিবা, মই তোমালোকক ডিটেইলছত বুজাই দিম। এতিয়া প্ৰথম কুৱেশ্যন কি আছে চাই লওঁ। সোণৰ চিহ্ন হৈছে এ জি, এ ইউ, এ আৰ, এ এছ। কুৱেশ্যনটো কি কৈছে? ফাৰ্ষ্ট কুৱেশ্যনটো বুজি লওঁ, তাৰপিছত কোনটো অপশ্যন শুদ্ধ উত্তৰ হ'ব সেইটো আমি চাম। সোণৰ চিহ্ন হৈছে মানে সোণৰ চিহ্ন কি সেইটো আমাক লিখিব কৈছে। এতিয়া তোমালোক মনত কৰিবা, সোণৰ চিহ্ন হৈছে এ ইউ। চ' উত্তৰত কি লিখিলে চাই লওঁ, উত্তৰ এ ইউ হৈ গ'ল। এতিয়া আমি নেক্সট কুৱেশ্যনলৈ গুচি যাওঁ। পৰমাণুবোৰ অবিভাজ্য বুলি কোনে মত আগবঢ়াইছিল? বৰ, ৰাদাৰফৰ্ড, আইনষ্টাইন, ডেল্টন। কুৱেশ্যনটো কি কৈছে? ফাৰ্ষ্ট কুৱেশ্যনটো বুজি লওঁ, তাৰপিছত কোনটো অপশ্যন শুদ্ধ উত্তৰ হ'ব সেইটো আমি চাম। পৰমাণুবোৰ অবিভাজ্য বুলি কোনে মত আগবঢ়াইছিল সেইটো আমাক লিখিব দিছে। এতিয়া তোমালোক মনত কৰিবা, পৰমাণুবোৰ অবিভাজ্য বুলি ডেল্টনে মত আগবঢ়াইছিল। চ' উত্তৰত কি লিখিলে চাই লওঁ, উত্তৰ ডেল্টন হৈ গ'ল। এতিয়া আমি নেক্সট কুৱেশ্যনলৈ গুচি যাওঁ। ক্লৰিনৰ পাৰমাণৱিক ভৰ হ'ল 23 ইউ, 35.5 ইউ, 2.3 ইউ, 35 ইউ। কুৱেশ্যনটো কি কৈছে? ফাৰ্ষ্ট কুৱেশ্যনটো বুজি লওঁ, তাৰপিছত কোনটো অপশ্যন শুদ্ধ উত্তৰ হ'ব সেইটো আমি চাম। ক্লৰিনৰ পাৰমাণৱিক ভৰ কিমান সেইটো আমাক লিখিব দিছে। এতিয়া তোমালোক মনত কৰিবা, ক্লৰিনৰ পাৰমাণৱিক ভৰ হ'ল 35.5 ইউ। চ' উত্তৰত কি লিখিলোঁ চাই লওঁ, উত্তৰ 35.5 ইউ হৈ গ'ল। এতিয়া আমি নেক্সট কুৱেশ্যনলৈ গুচি যাওঁ। এমনিয়াত নাইট্ৰজেন আৰু হাইড্ৰজেনৰ ভৰৰ অনুপাত হৈছে 14:3, 1:3, 3:14, 3:1। কুৱেশ্যনটো কি কৈছে? এমনিয়াত নাইট্ৰজেন আৰু হাইড্ৰজেনৰ বৰৰ অনুপাত কিমান সেইটো আমাক লিখিব দিছে। এতিয়া তোমালোক মনত কৰিবা, এমনিয়াত নাইট্ৰজেন আৰু হাইড্ৰজেনৰ বৰৰ অনুপাত হৈছে 14:3। চ' উত্তৰত কি লিখিলোঁ চাই লওঁ, উত্তৰ 14:3 হৈ গ'ল। এতিয়া আমি নেক্সট কুৱেশ্যনলৈ গুচি যাওঁ। যিকোনো গেছৰ এক মলত থকা পৰমাণুৰ সংখ্যা হ'ল 7.022 × 10²³, 6.022 × 10²³, 60.22 × 10²³, 6.022 × 10²³। কুৱেশ্যনটো কি কৈছে? যিকোনো গেছৰ এক মলত থকা পৰমাণুৰ সংখ্যা কিমান সেইটো আমাক লিখিব দিছে। এতিয়া তোমালোক মনত কৰিবা, যিকোনো গেছৰ এক মলত থকা পৰমাণুৰ সংখ্যা হ'ল 6.022 × 10²³। চ' উত্তৰত কি লিখিলোঁ চাই লওঁ, উত্তৰ 6.022 × 10²³ হৈ গ'ল। এতিয়া আমি নেক্সট কুৱেশ্যনলৈ গুচি যাওঁ। সালফিউরিক এসিডর গ্রাম আণবিক ভর 98 গ্রাম, 98 ইউ, 9.8 গ্রাম উপরের এটাও নহয়। কুৱেশ্যনটো কি কৈছে? সালফিউরিক এসিডর গ্রাম আণবিক ভর কিমান সেইটো আমাক লিখিব দিছে। এতিয়া তোমালোক মনত কৰিবা দেই, সালফিউরিক এসিডর গ্রাম আণবিক ভর হল 98 গ্রাম। সো উত্তরত কি লিখিলো চাই লও, উত্তর 98 গ্রাম হৈ গ'ল। এতিয়া আমি নেক্সট কুৱেশ্যনলৈ গুচি যাওঁ। 6.022 × 10²³ টা হাইড্ৰজেন অণুৰ মলৰ পৰিমাণ হ'ল 10 মল, 20 মল, 1 মল, 30 মল। কুৱেশ্যনটো কি কৈছে? 6.022 × 10²³ টা হাইড্ৰজেন অণুৰ মলৰ পৰিমাণ কিমান সেইটো আমাক লিখিব দিছে। এতিয়া তোমালোক মনত কৰিবা দেই, 6.022 × 10²³ টা হাইড্ৰজেন অণুৰ মলৰ পৰিমাণ হ'ল 1 মল। চ' উত্তৰত কি লিখিলে চাই লওঁ, উত্তৰ 1 মল হৈ গ'ল। এতিয়া আমি নেক্সট কুৱেশ্যনলৈ গুচি যাওঁ। তলৰ কোনটো মৌলৈ এটাতকৈ অধিক যোজ্যতা দেখুৱাই? আইৰণ, ছডিয়াম, হাইড্ৰজেন, অক্সিজেন। কুৱেশ্যনটো কি কৈছে? তলৰ কোনটো মানে আইৰণ, ছডিয়াম, হাইড্ৰজেন, অক্সিজেন এই চাৰিটাৰ ভিতৰত কোনটো মৌলৈ এটাতকৈ অধিক যোজ্যতা দেখুৱাই সেইটো আমাক লিখিব দিছে। এতিয়া তোমালোক মনত কৰিবা, আইৰণ মৌলৈ এটাতকৈ অধিক যোজ্যতা দেখুৱাই। চ' উত্তৰত কি লিখিলোঁ চাই লওঁ, উত্তৰ আইৰণ হৈ গ'ল। এইকেইটা আছিল অণু আৰু পৰমাণু এই চেপ্টাৰটোত এম চি কিউ। বাকী যিকেইটা এম চি কিউ আছে সেইকেইটা এম চি কিউ আমি নেক্সট ভিডিঅ'ত আলোচনা কৰিম। যদি তুমি মোৰ চেনেলত প্ৰথমবাৰৰ হোৱা, মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবা। থেংক ইউ ৱাচিং দ্য ভিডিঅ'।